নমস্কার, আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। মহাভাৰতৰ কাহিনী সকলোৱে জানে আৰু মহাভাৰতত অভিনয় কৰা অভিনেতা ভীম ৰূপে খ্যাত প্ৰবীণ কুমাৰ চবতী আৰু আমাৰ মাজলৈ নাই। তেখেতে 77 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে। মহাভাৰতত কিন্তু তেখেতৰ নাম জিলিকি থাকিব ভীম ৰূপে। তেখেতৰ আত্মাৰ সগতিৰ বাবে আমি সকলোৱে এবাৰ তেখেতক মনত পেলাওঁ আহক। আৰু মোৰ এই খবৰটি অৰ্থাৎ এই ভিডিঅ'টি সকলোৱে শ্বেয়াৰ কৰিব যাতে তেখেতৰ আত্মাই শান্তি পায়। ধন্যবাদ।